যে যিমানে ইলেকশ্যন আহিব, আব্দুল খালেক আৰু চেয়াৰমেন আলীৰ মাজত সাম্প্ৰদায়িক কথা বতৰা কোৱাৰ প্ৰতিযোগিতা চলিব। কোনে কিমান বেছি সাম্প্ৰদায়িক কথা ক'ব পাৰে, দুইজনৰ মাজত কম্পিটিশ্যন চলিব। লাভান্বিত বিজেপি হয় নেকি? লাভান্বিত বিজেপি নহয়। বৰপেটাৰ মানুহক যিমান বুৰ্বক বুলি আব্দুল খালেক আৰু চেয়াৰমেন ডাঙৰীয়াই ভাবে, সিমান বুৰ্বক তেওঁলোক নহয় যিটো তালুকদাৰ আছে। গতিকে এইবাৰ ইলেকশ্যনত তেওঁলোকে গম পাব যে ইলেকশ্যনৰ আগত তেওঁলোকে এইবিলাক মোগল টোগল কৈ থাকে, বাকী দুবছৰটো মনে মনে থাকে। তেওঁলোকে ভাবে যে ৰাস্তাও বনাব নালাগে, দলঙো বনাব নালাগে, অলপমান কমিউনিয়েল কথা কৈ দিলে মুছলমান মানুহবিলাকে আমাক ভোট দিব, আৰু সেইটো মতলবতে এইকেইদিন বেছিকৈ কথা কৈ আছে। আৰু যিমানে ইলেকশ্যন চমু চাপি আহিব, আব্দুল খালেক আৰু চেয়াৰমেনৰ মাজত কমিউনিয়েল কথা বতৰা, মুছলমান প্ৰীতি একেবাৰে আকাশ চুবগৈ। সেইকাৰণে আমি তাৰ পৰা দূৰত থাকিব লাগে, এইটো আমাৰ কম্পিটিশ্যন। চব আমিতো ইলেকশ্যন আহক নহওক প্ৰত্যেক সময়তে যি ক'ব লাগে কৈ দিওঁ। আমিতো ভাৰত মাতা কি জয়টো আজি নিদিওঁ, সদায় নিদিওঁ। আমাৰতো 24 ঘণ্টা 365 দিনৰ বিহু হয়, তেওঁলোকৰ ইলেকশ্যন আহিলে বিহু, পাৰ্থক্য ইমানেই।